Hi friends, আজি Jitu Interlude part 2 বজালো এটো হৈছে দিল কা দাৰিয়া গানটোৰ মাজত কৈছো আমাৰ Jubin Nautiyal লাগিছে তো হেতু গানটোৰ লিড পাৰ্টটো একদম ইজি মোৰ গতে গিটাৰ গান ষ্টেণ্ডাৰ্ড টিউনত আছে B G D A E সো বেছি দিন নকৰো গীতটো আছে B মেজৰ স্কেল তো নোটটো দিছে আমাৰ মই ইয়াত এটা লেগাটো টেকনিক লেগাটো ষ্টাইল এটা বজাইছো এইটো মেইন পাৰ্টত নাই কিন্তু মই ইয়াত লগাই দিছো ফাৰ্স্ট নোটটো হৈছে আমাৰ ই হাফটো ওৱান টোন হাফ পুল কৰি মেইন নোটলৈকে আনি ডি শাৰ্প নোট তাৰপিছত সি মই সেকেন্ড ষ্ট্ৰিঙত বজাইছো এইটো সি শাৰ্প তাৰপিছত বি তাৰপিছত থাৰ্ড ষ্ট্ৰিং বি ফ্লেট তাৰপিছত জি শাৰ্প এই নোটটো এইখিনি বস্তু একদম চিম্পল বজাইছে আকৌ সেম বস্তুখিনি ৰিপিট কৰিছে ইয়াত মই বজাইছো এইটো লেগাটো ষ্টাইলত এইটো বস্তু এইটো একদম চিম্পল ডি শাৰ্প ই তাৰপিছত এফ শাৰ্প এইটো দুবাৰ বজালে হ'ল তাৰপিছত জি শাৰ্প থাৰ্ড ষ্ট্ৰিং এ জি শাৰ্প এ বি এই দুবাৰ তাৰপিছত চি শাৰ্প সেকেন্ড ষ্ট্ৰিং ডি শাৰ্প আৰু ই এইটো সেম বস্তু দুবাৰ কৰি খেলি এইখিনি বস্তু আছিল যদি ভাল লাগিছে ভিডিঅ'টো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু নেক্সট ভিডিঅ'টো অতি সোনকালে আনাৰ কাৰণে চেষ্টা কৰিম থেংকছ ফৰ ৱাচিং হেভ এ নাইস ডে